আগৌ এটা নতুন ভিডিও লৈ আপোনালোকলৈ আহিলো সকলো এই ভিডিওটো চাব এই ভিডিওটোত মই এটা জব রিলেটেড আপডেট দিব বিচাৰো হে ভিডিওটো আধাতে হেক নকৰি আপোনালোকে হেক কৰি চাব মই এই ভিডিওটোত কোড মুকলি হৈছে লাষ্ট ডেট কেতিয়া কেনেকৈ এপ্লাই কৰিব সকলোবোৰ কম আপোনালোকে জাস্ট ভিডিও হেক কৰি চাব আৰু যি সকল নতুন এতিয়া লৈ সাবস্ক্রাইব কৰা নাই এই চেনেলটোক তেওঁলোকে সাবস্ক্রাইব কৰি লব এই চেনেলটো এই চেনেলত আমি জব রিলেটেড আপডেটস আৰু কেনেকৈ এপ্লাই কৰিব তেনেকুৱা ভিডিও দিয়া হয় লগতে ক্লাস 8 9 10 ৰ দৰকাৰী কোয়েশ্চনছবোৰ দিয়া হয় দেৰি নকৰি আমি এই ভিডিওটো আগবঢ়াব বলক এখন অফিচিয়েল নটিফিকেশ্যন হয় আপোনালোকে দেখা পাই আছে এডভাৰ্টাইজমেণ্ট হয় এটা জব ৰিলেটেড আৰু মই আপোনালোকক জনাই দিওঁ যে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ধুবুৰীত নতুনকৈ পদ মুকলি হৈছে হয় ধুবুৰীৰ চিফ জুডিচিয়েল মেজিষ্ট্ৰেটত নতুনকৈ পদ মুকলি হৈছে আৰু এই পদ যিটো মুকলি হৈছে সেই পদটো হৈছে গ্ৰেড ফ'ৰৰ পদ হয় মই আকৌ এবাৰ জনাই দিওঁ আপোনালোকে ভালকৈ শুনিব ধুবুৰী জুডিচিয়েল চৰি আকৌ কৈ আছোঁ চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ধুবুৰীত নতুনকৈ পদ মুকলি হৈছে আৰু এই পদবোৰ গ্ৰেড ফ'ৰৰ পদ হয় আৰু এই পদত এপ্লাই কৰাৰ কাৰণে আপোনালোকৰ বয়স 18-40 ভিতৰত হ'ব লাগিব হয় যিসকল জেনেৰেল কেণ্ডিডেট আছে তেওঁলোকৰ বয়স 18-40 ভিতৰত হ'ব লাগিব তাৰপাছত যিসকল এছ চি এছ টি নাইবা অ' বি চি এম অ' বি চি আছে তেওঁলোকক বয়সৰ ৰিলেক্সেশ্যন দিয়া আছে গভৰ্মেণ্ট ৰুল হিচাপত যিসকল এছ চি এছ টি আছে তেওঁলোকক 5 ৰেহাই দিব আৰু যিসকল অ' বি চি বা এম অ' বি চি আছে তেওঁলোকক 3 ৰেহাই দিব অৰ্থাৎ যিসকল অ' বি চি বা এম অ' বি চি অ' বি চি আছে তেওঁলোকৰ বয়স 18-43 ভিতৰত হ'ব লাগিব তাৰপিছত যিসকল এছ চি এছ টি থাকিব তেওঁলোকৰ বয়স 18-45 ভিতৰত হ'ব লাগিব এপ্লাই কৰাৰ কাৰণে তাৰপাছত এই পদবোৰ গ্ৰেড ফ'ৰৰ পদ হয় তেন্তে চাওঁ অলপ পদকেইটা আছে টোটেল পদ আছে আপোনালোকৰ 4 হয় 4 পদ মুকলি হৈছে টোটেল 4 পদ মুকলি হৈছে আৰু এই পদটোৰ নাম হৈছে পিয়ন হয় পিয়নৰ পদ মুকলি হৈছে আৰু এই পিয়নৰ পদ 4 মুকলি হৈছে আৰু এই পদৰ বাবে দৰমহা কিমান দিয়া হ'ব আপোনালোকে ইয়াত উল্লেখ কৰি দিয়া আছে গ্ৰেড পে থাকিব 3900 থাকিব 3900 থাকিব গ্ৰেড পে বাকীবোৰ ইয়াত চাই ল'ব পাৰে আপোনালোকে তাৰপাছত আছে ইয়াত কোৱালিফিকেশ্যন আপুনি যদি এপ্লাই কৰিব বিচাৰিছে তেন্তে কিমান কোৱালিফিকেশ্যন লাগিব ইয়াত উল্লেখ আছে ইয়াত চাব পাৰে আপোনালোকে 8 পাছ হয় ক্লাছ 8 পাছ হ'ব লাগিব যদি এপ্লাই কৰিব বিচাৰিছে তাৰপিছত ইয়াত উল্লেখ আছে দোজ হু হেভ পাছড এইচ এছ এছ এল চি অৰ ক্লাছ 12 অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন অৰ এভভ শ্বেল নট বি এপ্লাই এলিজিবল টু এপ্লাই অৰ্থাৎ যিসকলে মিনিমাম ক্লাছ 8 পাছ কৰিছে হয় যিসকলে মিনিমাম ক্লাছ 8 পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব 8 পাছৰ তলত যিসকল আছে তেওঁলোকে নোৱাৰে যিসকলে ক্লাছ 8 পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব তাৰপিছত যিসকলে 9 পঢ়িছে 10 পঢ়িছে বা 11 পঢ়িছে নাইবা 12 পঢ়ি আছে হয় 12 যদি পঢ়ি আছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব কিন্তু মনত ৰাখিব যদি কোনোবাই 12তকৈ বেছি পঢ়িছে নাইবা 12 পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব হয় তেতিয়া আপোনালোকে 8 পঢ়িছে 8 পাছ কৰিছে নাইবা 9 পাছ কৰিছে নাইবা 10 পাছ কৰিছে নাইবা 12ও পঢ়ি আছে তেন্তেও এপ্লাই কৰিব পাৰিব কিন্তু যদিহে আপোনালোকে 12 পাছ কৰিছে তেন্তে এপ্লাই কৰিব নোৱাৰিব আৰু যিসকলে গ্ৰেজুৱেশ্যন কৰা আছে তেওঁলোকেতো নোৱাৰিবই তাৰপিছত এই যিবোৰ 4 পদ মুকলি হৈছে এই 4 পদ আনৰিজাৰ্ভ হৈ আছে হয় এই 4 পদৰ এটা পদো সংৰক্ষিত নাই আনৰিজাৰ্ভ হৈ আছে তেন্তে সকলোৱে এপ্লাই কৰিব পাৰিব ইয়াতে তাৰপাছত উল্লেখ আছে কেনেকৈ এপ্লাই কৰিব আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব লাগিব হয় অফিচলৈ গৈ আপোনালোকে এপ্লাই কৰিব লাগিব নাইবা পোষ্ট অফিচৰ সহায়ত আপোনালোকে আপোনালোকৰ ডকুমেণ্টছবোৰ সেই এড্ৰেছলৈ পঠিয়াব পাৰে ইয়াত প্ৰথমতে আপোনাক লাগিব এখন ষ্টেণ্ডাৰ্ড ফৰ্ম হয় এখন লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে সেই ফৰ্মখন ফিল আপ কৰি ল'ব আৰু সেইখন ফিল আপ কৰাৰ পাছত আপোনালোকে সেই ষ্টেণ্ডাৰ্ড ফৰ্মখনত নিজৰ মোবাইল নম্বৰটো লিখি দিব হয় নিজৰ মোবাইল নম্বৰটো লিখি দিব এইটো লিখি দিব নাপাহৰিব লিখি দিব তাৰপাছত আপোনালোকক লাগিব আপোনালোকৰ যি যি চাৰ্টিফিকেট আছে শিক্ষাৰ লগত জড়িত আপোনালোকৰ মাৰ্কশ্বীট পাছ চাৰ্টিফিকেট সেই সকলোবোৰৰ জেৰক্স কপি লগতে আপোনাৰ কি কাষ্টৰ হয় কাষ্টৰ চাৰ্টিফিকেট জেৰক্স কপি তাৰপিছত আপোনালোকৰ বয়সৰ প্ৰমাণপত্ৰ হিচাপে এডমিট কাৰ্ড দিব পাৰে নাইবা জন্ম চাৰ্টিফিকেট দিব পাৰে তাৰপাছত এক্সপিৰিয়েঞ্চ যদি কাৰোবাৰ আছে তেন্তে এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেট আৰু তাৰপাছত লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখনৰ জেৰক্স কপি হয় এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ জেৰক্স কপিখন দিব লাগিব আৰু মনত ৰাখিব এই সকলোবোৰ ডকুমেণ্টছৰ ওপৰত আপোনালোকে নিজৰ ছিগনেচাৰটো কৰিব লাগিব অৰ্থাৎ সেই সকলোবোৰ ডকুমেণ্টছৰ ওপৰত আপোনালোকে নিজে ছেল্ফ এটেষ্টেড কৰিব লাগিব তাৰপাছত ইয়াত আপোনাক লাগিব 3খন ফটো হয় 3খন আপোনালোকৰ পাছপৰ্ট ছাইজ ফটোগ্ৰাফ লাগিব আপোনাৰ ৰিচেণ্টলি তোলা তাৰ লগতে মনত ৰাখিব সেই আটাইবোৰ
5 ফটোর রিভার্স সাইডত আপোনালোকে নিজৰ সিগনেচাৰটো কৰি লব হয় বেক সাইডে আপোনালোকে নিজৰ সিগনেচাৰটো হেই ফটোত কৰি লব তাৰ পিছত ইয়াত উল্লেখ কৰি দিছো মোবাইল নম্বৰটো ফৰ্মত লিখি দিব না পাহৰিব তাৰ পিছত আপোনালোকৰ নামটো এমপ্লয়মেন্ট এক্সচেঞ্জত ৰেজিষ্টাৰ কৰা হ'ব লাগিব আৰু হেই ৰেজিষ্টাৰ কৰা যিখন সার্টিফিকেট এখন দিয়ে হেই সার্টিফিকেটখন আপোনালোকে জেৰক্স কৰি দিব লাগিব আৰু আপোনালোকৰ হেই সার্টিফিকেটৰ নম্বৰটো উল্লেখ কৰি দিব লাগিব তাৰ পিছত আছে ইয়াতে এখন সেলফ ডিক্লেৰেশ্যন হয় সেলফ ডিক্লেৰেশ্যন দিব লাগিব আপোনালোকে আৰু সেই সেলফ ডিক্লেৰেশ্যনখনত উল্লেখ থাকিব লাগিব যে আপোনালোকে যে ক্লাছ 12 পাছ কৰা নাই আপোনালোকে যে 12 পাছ কৰা নাই নাইবা 12তকৈ বেছি অন্য কিবা এডুকেশ্যন লোৱা নাই সেইটো উল্লেখ কৰা হ'ব লাগিব হয় আপোনালোকৰ এখন সেলফ ডিক্লেৰেশ্যন চাৰ্টিফিকেট দিব লাগিব আৰু য'ত আপোনালোকে উল্লেখ কৰিব লাগিব যে আপুনি এছ এছ চি অৰ্থাৎ ক্লাছ 12 হয় আপোনালোকে ক্লাছ 12 পৰীক্ষা যে পাছ কৰা নাই আৰু লগতে যে আপোনালোকে বেলেগ অন্য ক্লাছ 12তকৈ বেছি হায়াৰ লেভেলৰ কোনো এডুকেশ্যন লোৱা নাই সেইবুলি আপোনালোকে এখন সেলফ ডিক্লেৰেশ্যন এখন দিব লাগিব তাৰপাছত এটা উল্লেখ আছে যে আপুনি এই সকলোবোৰ ডকুমেণ্টছ এখন এনভেলপত ভৰোৱাব লাগিব আৰু যিখন এনভেলপত আপোনালোকে ভৰোৱাব সেই এনভেলপখনৰ ওপৰত কোনটো পষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিছে সেই পষ্টৰ নাম ভালকৈ লিখি দিব লাগিব হয় যেনেকৈ ইয়াত উল্লেখ আছে এপ্লিকেশ্যন ফৰ দ্য পষ্ট অফ পিয়ন হয় আপোনালোকে যে পিয়ন পষ্টৰ বাবে এপ্লাই কৰিছে সেইটো উল্লেখ কৰি ধুনীয়াকৈ দিব লাগিব সেই এনভেলপখনৰ ভিতৰত ওপৰত আৰু সেই এনভেলপখন আপোনালোকে নিজে অফিচলৈ গৈ নাইবা পষ্ট অফিচৰ সহায়ত তলত দিয়া এড্ৰেছটোত পঠাই দিব লাগিব আৰু এড্ৰেছটো আপোনালোকে ইয়াত দেখা পাই আছে কলা কলা দাগেৰে লিখা আছে দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ধুবুৰী ডিচি কোৰ্ট বিল্ডিং পুলিচ ষ্টেচন আৰু পষ্ট অফিচ হৈছে ধুবুৰী আৰু পিনক'ড হৈছে 783301 মনত ৰাখিব এই যিটো এড্ৰেছ দেখা পাইছে এই এড্ৰেছত আপোনালোকে আপোনাৰ ডকুমেণ্টছবোৰ পঠাই দিব লাগিব নিজে অফিচলৈ গৈ নাইবা নিজে পষ্ট অফিচৰ সহায়ত আৰু সেই এড্ৰেছটো হৈছে য'ত আপোনালোকে ডকুমেণ্টছবোৰ পঠাব সেইটো হৈছে দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ধুবুৰী ডিচি কোৰ্ট বিল্ডিং পুলিচ ষ্টেচন আৰু পষ্ট অফিচ ধুবুৰী হয় পিনক'ড 783301 ইয়াতে পঠাব লাগিব তাৰপিছত ইয়াত কণ্ডিশ্যন কিছুমান দিয়া আছে ইয়াতে হৈছে মাৰ্চৰ 15 তাৰিখ হৈছে লাষ্ট ডেট হয় মাৰ্চৰ 15 তাৰিখ হৈছে লাষ্ট ডেট আপোনালোকে মাৰ্চৰ 15 তাৰিখৰ আগতে এপ্লাই কৰিব লাগিব এই পদৰ বাবে তাৰপিছত দিছে ইনকমপ্লিট এপ্লিকেশ্যন যদি তেওঁলোকে আপোনালোকে যদি ফৰ্মখন ভালকৈ ফিল আপ নকৰে ইনকমপ্লিট হৈ থাকে তেন্তে সেইখন নটিচ চৰি যদি আপোনালোকে যেতিয়া ফৰ্মখন ফিল আপ কৰিব আধাকৈ কৰে সম্পূৰ্ণ ডিটেইলছ যেতিয়া আপোনালোকে সেই ফৰ্মখনত নিদিব তেতিয়া আপোনালোকৰ সেই এপ্লিকেশ্যনবোৰ ৰিজেক্ট কৰা হ'ব আৰু যদি গম পাই যায় আপোনালোকে ক্লাছ 12তকৈ বেছি পঢ়া আছে তেন্তে আপোনালোকক সেইখন ৰিজেক্ট কৰা হ'ব তাৰপাছত ইয়াত দিয়া আছে আপোনালোকে পৰীক্ষা পৰে কিন্তু মনত ৰাখিব যদি আপোনালোকে ক্লাছ 12 পাছ কৰিছে তেন্তে এপ্লাই কৰিব নোৱাৰিব তাৰপিছত উল্লেখ কৰা আছে ইণ্টাৰভিউ লোৱা হ'ব আৰু ইণ্টাৰভিউ আপোনালোকে নিজৰ খৰচত অহা যোৱা যি খৰচ যায় ইণ্টাৰভিউৰ বাবে আপোনালোকে যিখন ঠাইৰ পৰা যাব ইণ্টাৰভিউ দিব যিটো এড্ৰেছত সেই ইণ্টাৰভিউ দিয়াৰ নামত যিবোৰ খৰচ পাতি হ'ব এয়া আপোনালোকে নিজে দিব লাগিব আৰু যেতিয়া আপোনালোকে ইণ্টাৰভিউ দিব যাব তেতিয়া আপোনালোকৰ যিমান ডকুমেণ্টছ আছে সকলোবোৰ ডকুমেণ্টছ অৰিজিনেল কপি লৈ যাব লাগিব হয় সকলোবোৰ ডকুমেণ্টছৰ অৰিজিনেল কপি লৈ যাব লাগিব ইণ্টাৰভিউ সময়ত তাৰপিছত কোনো ইয়াত উল্লেখ কৰিছে যে ন' ইণ্ডিভিজুৱেল কল লেটাৰ উইল বি ইছ্যুড টু দ্য কেণ্ডিডেট আৰু কোনো ধৰণৰ আপোনালোকক নটিচ বা কল লেটাৰ নপঠায় আপোনালোকৰ কোন কোন ছিলেক্ট হ'ল বা কোন কোন ছিলেক্ট হোৱা নাই তাক লৈ কোনো বিশেষকৈ আপোনালোকক এক্সট্ৰাকৈ কল লেটাৰ নাইবা নটিফিকেশ্যন নপঠায় আপোনালোকৰ নাম আৰু ৰুলংটো আপোনালোকৰ সেই এই যিটো ৱেবছাইট আছে এওঁলোকৰ অফিচিয়েল ৱেবছাইট এই ৱেবছাইটত আপোনালোকৰ যিসকল ছিলেক্ট হ'ব তেওঁলোকৰ নামটো উল্লেখ কৰিব আৰু সেই উল্লেখ কৰা নামবোৰৰহে ইণ্টাৰভিউ লোৱা হ'ব আপোনালোকে মনত ৰাখিব এই যিটো এড্ৰেছ ৱেবছাইটৰ এড্ৰেছ আছে এইটো ডেছক্ৰিপশ্যন বক্সত লিখা আছে আপোনালোকে তাতে ক্লিক কৰি ডাইৰেক্ট গুচি যাব পাৰে অফিচিয়েল ৱেবছাইটত আৰু আপোনালোকৰ যি যি আপডেট বিচাৰে এই পষ্টটোৰ লগত জড়িত ভৱিষ্যতে যিবোৰ আপডেট আপোনালোকৰ নাম ছিলেক্ট হ'লনে হোৱা নাই কেতিয়া পৰীক্ষা আছে এই সকলো ধৰণৰ আপডেট আপোনালোকে এই ৱেবছাইটত যাই সময়ে সময়ে চেক কৰি থাকিব পাৰে তেন্তে এইখিনি আছিল এই ভিডিঅ'টোত যদি আপোনালোকে চাই ভাল পালে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিব নাপৰিব আৰু ভিডিঅ'টো লাইক কৰিব আজি ভিডিঅ'টো এইখিনি আছিল ধন্যবাদ।